ৰেডিমেড পানী পুৰি বনাম আজি। এইটো বজাৰৰ পৰা পেকেটটো লৈ আহিছোঁ, ফাৰ্ষ্ট টাইম আনিছোঁ এইটো পানী পুৰি। ইয়াৰে ভিতৰত গোটেইখিনি থকা বুলি দিছে। পেকেটটো খুলিলোঁ মই, পেকেটটো খোলাৰ পিছত এইখিনি ওলাইছে। তাৰপিছত এইটো আছে, এইটো পানী পুৰি মছলা। তাৰপিছত এইটো কিবা খাট্টা মিঠা পানী মছলা এইটো। তাৰপিছত এইটো আলু চকা, আৰু এইটো চাগে এইটো দিয়ে আলুখিনি বনাব লাগিব চাগে। চাই আছোঁ ৰ'ব, খুলি পেলাই কৈ আছোঁ আপোনালোকক। আপোনালোকে ভিডিঅ'টো প'ষ্ট কৰি পেলাই চাই ল'ব ষ্টেপকেইটা, ইয়াত দিয়া আছে ধুনীয়াকৈ। মই আগে খাট্টা মিঠা মছলাটো 250 ml পানীত দি লৈছোঁ। তাৰপিছত লৰাই দিওঁ অলপ, আৰু ইপিনে বনাই লৈছোঁ পানী পুৰি মছলাটো। ধুনীয়া গোন্ধাই আছে। খাট্টা মিঠা পানী অলপমান চেলেকি চালোঁ, বহুত টেষ্টি হৈছিল খাবলৈ। এইটো অলপ খাই চাওঁ, ওপৰৰ পৰা খাইছোঁ দেই চামুচে দি। এইটোতকৈ এইটো টেষ্টি আছে। এইটো এইখিনি ৰেডিমেড আলু। ইয়াতে অকণমান গৰম পানী দিব দিছে, আধা কাপমান। ইয়াতে মছলাখিনি দি, মছলা কালাৰটো চব খুব ধুনীয়া, সানি ল'ব লাগিব। আমাৰ তেলখিনি গৰম হৈছে, এটা দুটাকৈ দি দিওঁ। ফুটে কিন্তু অলপ সাৱধান, কিন্তু বিৰাট ফুটে এইটো, আৰু ভালকৈ ফ্ৰাই কৰিব লাগিব। অলপ লৰাই লৰাই তাক বনাব লাগিব, অলপ ডাঙৰ হ'ব দিব লাগিব। দেখিছেনে? আজি বনাই আছোঁ এয়া ৰেডিমেড ফুচকা। ফুচকা বুলিও কয়, পানী পুৰি বুলিও কয়, ৰেডিমেড। যোনে যি কয়, খবৰে বেলেগ বেলেগ। এই ধুনীয়াকৈ গোল গোল হয়, চাইজটো কিন্তু বিৰাট ধুনীয়া হয় দেই, একদম পাৰফেক্ট গোল হয়। আজিৰ আমাৰ ফুচকা ৰেডি। খাই পেলাই টেষ্টটো কৈ আছোঁ কেনেকুৱা হৈছে। নহ'লে ড্ৰপ আহি আছে, ড্ৰপত যাব নেকি? এইটো খাট্টা মিঠা পানী মই নাখাওঁ, ভাল নাপাওঁ খাই। মোক অলপ মানে জ্বলা ভাল লাগে। ভালেই খাবলৈ, এইটো দোকানৰ নিচিনা নহয়, ফুটপাথৰ নিচিনা নহয় মানে। অলপ চলি যায় আৰু ঠিক ঠাক। 60 ৰুপিজত কি বেয়া, কমচে কম 50টামান আছে ইয়াতে। আৰু কিবা কিবি এড কৰিব পৰা গ'লে হয়, বুট চুট। ইমান কষ্ট কৰা নাই আৰু।